नमस्कार सकलों के आसामीज एडुकेशन ज्ञान चेनेलर नतुन एटा भिडिओ स्वागतम जानाइछो। मैं अनुपम दास एसिस्टेंट टीचार। আজি टेट नियुक्ति सम्पर्कीय केटामान गुरुत्वपूर्ण कथा आपनालोकर लगत शेयर करिबले भिडिओ प्रस्तुत करिसो। आशा राखिसो आपनालोके भिडिओ सम्पूर्णके चाब, ভাল पाले लाइक करिबो, शेयर करिबो आरो किबा डाउट থাকিলে कमेन्ट सेक्शনত कमेन्ट करिबो। आउटले भिडिओটোৰ বিষয়বস্তুলৈ আমি আগবঢ়াম। ইতিমধ্যে অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসমত অসম চৰকাৰ গঠন হ'ল। এই নতুন চৰকাৰৰ দিনত নতুন শিক্ষামন্ত্ৰীয়ে ইতিমধ্যে তেওঁৰ দায়িত্বভাৰ ল'লে আৰু তেওঁৰ দায়িত্বভাৰ লৈয়ে ইতিমধ্যে ছ'চিয়েল মিডিয়াত তেওঁ সাক্ষাৎকাৰত ইতিমধ্যে শিক্ষক নিযুক্তি সম্পৰ্কীয় বহুতো গুৰুত্বপূৰ্ণ তথ্য তেওঁ দাঙি ধৰিছিলে। তাৰ লগতে মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা দেৱে মুখ্যমন্ত্ৰী দেৱে ইতিমধ্যে 1 লাখ নিযুক্তিৰ কথা কৈছে আৰু এই 1 লাখ নিযুক্তি সৰভাগী শিক্ষক নিযুক্তি হ'ব বুলি তেওঁ জনাইছে। আপোনালোকে নিশ্চয় এই খবৰখিনি গম পায় আৰু যিসকলে গম নাপায় এই কথাটো জনা উচিত যে ইতিমধ্যে আগন্তুক দিনত অসম চৰকাৰে 1 লাখ নিযুক্তি দিব আৰু এই 1 লাখ নিযুক্তিৰ সৰহসংখ্যকে হ'ব আমাৰ শিক্ষক নিযুক্তি। এটা শিক্ষক নিযুক্তি হ'বৰ কাৰণে এনচিটি গাইডলাইন অনুসৰি টেট কোৱালিফাইড হ'ব লাগিব আৰু ডিএড বা বিএড আমাৰ প্ৰফেচনেল কোৱালিফিকেশ্যন লাগিব। এই সকলোখিনি আপোনালোকে জানে, কিন্তু কথা হ'ল ইতিমধ্যে আগন্তুক দিনত অসম চৰকাৰ তথা শিক্ষামন্ত্ৰীয়ে ইতিমধ্যে যি তেওঁ মেনশন কৰিছে প্ৰেছ মিটত যে আসাম টেট কোৱালিফাইড কৰা কেণ্ডিডেটক তেওঁ নিযুক্তি দিব নে চিটেট পাছ কৰা প্ৰাৰ্থীসকলক নিযুক্তি দিব। ইতিমধ্যে যিসকলে নিযুক্তিৰ পৰা এতিয়াও নিযুক্তিত সোমাব পৰা নাই, এপইণ্টমেণ্ট পোৱা নাই, নিযুক্তি পোৱা নাই, সেইসকল প্ৰাৰ্থীক দিব নে বিগত 2012 চনৰ পৰা এতিয়ালৈকে যিসকল শিক্ষকে কৰ্মদান কৰি আছে, যিসকলে এতিয়াও নিয়মীয়াকৰণৰ আওতাৰ বাহিৰত আছে, কণ্টেক্সুৱেল অৱস্থাত আছে, সেইসকলক নিযুক্তি প্ৰদান কৰিব, ৰেগুলাৰ কৰিব নে নতুনকৈ ৰৈ যোৱা প্ৰাৰ্থীসকলক SSA বা ষ্টেট কৰি তেনেকুৱা কিছুমান আঁচনিৰ অধীনত নিযুক্তি প্ৰদান কৰিব, সেইটো কিন্তু এতিয়াও আমাৰ দৃষ্টিৰ পৰা বাহিৰত আছে। আশা ৰাখিছোঁ এই শিক্ষক নিযুক্তি যি হ'বলৈ গৈ আছে মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত শিক্ষা বিভাগত তথা আমাৰ নতুন শিক্ষামন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত যি শিক্ষক নিযুক্তি হ'বলৈ গৈ আছে, এই শিক্ষক নিযুক্তিত যাতে সকলো প্ৰাৰ্থীয়ে সমান অধিকাৰ পায় সেইটো আমি আশা ৰাখিছোঁ আছামিজ এডুকেশ্যন জ্ঞান চেনেলৰ পৰা। আৰু লগতে অসমৰ সমূহ টেট উত্তীৰ্ণ প্ৰাৰ্থীক মই আছামিজ এডুকেশ্যন জ্ঞান চেনেলৰ পৰা অনুৰোধ জনাইছোঁ যে নিয়মৰ অধীনত আহি সকলোৱে নিযুক্তি পাক, সকলোৱে সম অধিকাৰ পাক, এটা কোনো এই নিযুক্তিৰ পৰা বাহিৰত থাকিব নালাগে, বাদ পৰি যাব নালাগে, সেইটোৱে আমি কৰিব লাগিব। আৰু আমি হাত খাবতি বহি থাকিলেও নহ'ব। ক'ভিড হয়, বৰ্তমান ক'ভিড পৰিস্থিতি, COVID-19 আমাৰ বিশ্বতে ত্ৰাসৰ সৃষ্টি কৰিছে। যদি আমি কিছুমান অনলাইনভাৱে হওক বা মেলে হওক বা যিখিনিয়ে পাৰোঁ তেওঁলোকে নেতৃত্ব লৈ আমাৰ দল সংগঠনে যিকেইজনে পাৰোঁ আমি নেতৃত্ব লৈ যাতে শিক্ষামন্ত্ৰীক কিছুমান কথা আমি দৃষ্টিগোচৰ কৰিব লাগিব। এডভাৰটাইজ উলিওৱাৰ আগতে আমি কিছুমান কথা দৃষ্টিগোচৰ কৰিব লাগিব। এডভাৰটাইজ জাৰি কৰা হোৱাৰ লগে লগে বা আমাৰ এডভাৰটাইজ বা বিজ্ঞাপন প্ৰকাশ হোৱাৰ লগে লগে কিন্তু আমি ভাবি থকা মতে যদি নিযুক্তি নহয় তেতিয়া কিন্তু আমাৰ নিযুক্তি প্ৰক্ৰিয়াৰ পৰা যিসকল বাদ পৰি যাব অনাগত দিনত সেইসকলে কিন্তু আৰু কেইবছৰমান ৰ'ব লাগিব। আৰু সেই সময়ত আৰু কি নতুন নিয়ম চাৰ্কুলাৰ ওলাই সেইটো নিশ্চয় অনাগত দিনত গম পোৱা যাব। গতিকে আশা ৰাখিছোঁ, এইটো কথাই ক'ব বিচাৰিছোঁ যে অসমত এতিয়ালৈকে টেট কোৱালিফাইড যিমানখিনি প্ৰাৰ্থী আছে, কেণ্ডিডেট আছে, যিসকলে এতিয়াও হয় কণ্টেক্সুৱেল কৰি আছে, ষ্টেট পুল হিচাপে হয় SSA হিচাপে কণ্টেক্সুৱেল কৰি আছে, LP ME হাইস্কুল বা যিকোনো লেভেলত যিসকলে কণ্টেক্সুৱেল কৰি আছে, সেই কণ্টেক্সুৱেল কৰা প্ৰাৰ্থীসকলক নিশ্চয় অভিজ্ঞতাৰ ফালৰ পৰা বা বিগত বহুদিন কৰ্মৰত অৱস্থাত থকাৰ কাৰণে সেইসকলক নিশ্চয় ৰেগুলাৰ কৰাটো প্ৰথম দায়িত্ব বুলি আমি নিশ্চয় ভাবোঁ বা আপোনালোকেও ভাবে। আৰু তাৰ লগতে যিসকলে ইতিমধ্যে টেট কোৱালিফাইড হৈ আছে কিন্তু এতিয়াও চাকৰি এটা পাবৰ কাৰণে তেওঁলোক সক্ষম হোৱা নাই, সেইসকলক ৰেগুলাৰ নকৰিলেও কিন্তু SSA হওক বা ষ্টেট পুলিয়ে হওক তেনেধৰণৰ কিছুমান কণ্টেক্সুৱেল আঁচনিৰ অধীনত যাতে তেওঁলোককো যাতে নিযুক্তি প্ৰদান কৰে সেইটো আমি আশা কৰিছোঁ। আপুনি যদি নতুনকৈ আছামিজ এডুকেশ্যন জ্ঞান চেনেললৈ চাই আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু বেয়া পালে ডিছলাইক কৰিব। কোনো কথা নাই, আজিলৈ আহিছোঁ। সকলোকে ধন্যবাদ জনাই মন্ত্ৰীটো সামৰিছোঁ। ধন্যবাদ। কি হল যে গনি গনি 1 লাখ লড়া হৰু খজে থিয় কৰে এপয়েন্টমেন্ট লেটাৰ দি আৰু আমি দিয়া এপয়েন্টমেন্ট লেটাৰ দৰমাহাও পাব আৰু চৰকাৰী সুবিধাও পাব গতিকে মোৰ অসমৰ ৰাজ্যৰ যিটো ইলেকচনৰ সময়ত আমি প্ৰতিশ্ৰুতি দিছিলোঁ কোভিড নহলে হয়তো অহা মাহৰ পৰা এডভাৰটাইজ আৰম্ভ হৈ গ'লহেতেন গতিকে গনি গনি মই 1 লাখ লড়া যাতে নিযুক্তি পত্ৰ দিব পাৰো तार चेष्टा থাকিব আৰু ভগৱানে কৰিলে সফলো হম তাক মই বিশ্বাস কৰো মাইক্ৰ ফাইনান্সৰ লোনে হওক অৰুণোদয় হওক 1 লাখ লৰাক চাকৰিয়ে হওক ডিলিমিটেশনে হওক যিমান প্ৰতিশ্ৰুতি আমি নিৰ্বাচনৰ সময়ত দিছো তাক আখৰে আখৰে পালন কৰা হ'ব আমাৰ নিৰ্বাচনৰ প্ৰতিশ্ৰুতি হল যে গনি গনি 1 লাখ লৰাক হৰু খজে থিয় কৰা এপয়েন্টমেন্ট লেটাৰ দি আৰু আমি দিয়া এপয়েন্টমেন্ট লেটাৰ দৰমাহাও পাব আৰু চৰকাৰী সুবিধাও পাব গতিকে মোৰ অসমৰ ৰাজ্যৰ যিটো ইলেকচনৰ সময়ত আমি প্ৰতিশ্ৰুতি দিছিলোঁ কোভিড নহলে হয়তো অহা মাহৰ পৰা এডভাৰটাইজ আৰম্ভ হৈ গ'লহেতেন গতিকে গনি গনি মই 1 লাখ লৰাক যাতে নিযুক্তি পত্ৰ দিব পাৰো